আৰু ষ্টেট লেভেলৰ কাৰণে ইয়াৰ পৰা প্ৰিপেৰেশ্যন কৰি লওঁ আৰু ইয়াত সকলোবোৰ সুবিধা আছে যেনে অনলাইন অফলাইন ক্লাছেছ লাইব্ৰেৰী ফেচিলিটিজ এণ্ড এক্সিলেণ্ট ফেকাল্টিজ হয় আৰু তাৰোপৰি আগতে বহুতেই ক্লিয়াৰ কৰিছে ভিজনটোৰ পৰা বাট ফিজ আৰু ডিউৰেশ্যন তোমাৰ বা সুধিছিলো ফিজৰ কথা ফিজটো ৰিজনেবল সকলো এফৰ্ট কৰিব পাৰিব এণ্ড ডিউৰেশ্যন 3 মান্থছ এণ্ড আমি দেৰি নকৰো আৰু ষ্টেট লেভেলৰ কাৰণে প্ৰিপেৰেশ্যন কৰো লগতে আমি ফ্ৰেণ্ডছখিনিকো কথাখিনি জনাই দিবলা So what are you waiting for? Come and join us at Vision View!